অসমৰ সমগ্ৰ খ্ৰীষ্টধৰ্মী লোকলৈ পবিত্ৰ বৰদিনৰ শুভেচ্ছা জনাইছোঁ আৰু মই আশা কৰোঁ যে বৰদিনৰ উৎসৱ পালনে আমাৰ মাজত থকা শান্তি সম্প্ৰীতি আৰু সমন্বয়ৰ বীজ আৰু অধিক শক্তিশালী কৰিব। আজিৰ দিনটো ভাৰতৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী প্ৰয়াত প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াৰ উপজা দিন। এই দিনটোত মই পুনৰ এবাৰ কৃতজ্ঞ অসমবাসী ৰাইজৰ হৈ প্ৰয়াত প্ৰধানমন্ত্ৰী ডাঙৰীয়াক শ্ৰদ্ধা জনাইছোঁ। আজিৰ এই বঁটা প্ৰদান অনুষ্ঠান আমি আজিৰ দিনটোতে এইবাবেই নিশ্চিত কৰিছিলোঁ যে আজি সমগ্ৰ ভাৰতবৰ্ষতে সুশাসন দিৱস পালন কৰা হৈছে। গুড গভৰ্নেন্স বা সুশাসন যিকোনো শাসন ব্যৱস্থাৰে মূল মন্ত্ৰ। প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াৰ সময়ছোৱাতে ভাৰতবৰ্ষত প্ৰথম প্ৰাথমিক শিক্ষাক সৰ্বগ্ৰাসী সৰ্বব্যাপী কৰাৰ উদ্দেশ্যে সৰ্বশিক্ষা অভিযানৰ আৰম্ভণি কৰা হৈছিল। তেখেতে বিচাৰিছিল যে আমাৰ দেশৰ প্ৰাথমিক শিক্ষা গুণগত হ'ব লাগে, প্ৰাথমিক শিক্ষাই সকলোকে সামৰি ল'ব লাগে আৰু প্ৰাথমিক শিক্ষাৰ পৰ্যায়তে ছাত্ৰ ছাত্ৰীসকলৰ মাজত এটা সুদৃঢ় বিদ্যায়তনিক ভেটি নিৰ্মাণ হ'ব লাগে। সেইবাবে আজিৰ দিনটোতেই অসমত আমি পালন কৰা গুণোৎসৱৰ A+ বা আমাৰ আটাইতকৈ সৰ্বোচ্চ গ্ৰেডিং লাভ কৰা বিদ্যালয়সমূহক বঁটা প্ৰদান কৰাটো এক সমীচীন আৰু যথেষ্ট তাৎপৰ্যপূৰ্ণ। অটল বিহাৰী বাজপেয়ী ডাঙৰীয়া যেতিয়া দেশত প্ৰধানমন্ত্ৰী আছিল, ৰাষ্ট্ৰীয় ৰাজমাৰ্গসমূহ 4 লেনযুক্ত কৰা, ইষ্ট ৱেষ্ট কৰিডৰৰ দৰে বিশাল ইনফ্ৰাষ্ট্ৰাকচাৰৰ সপোন দেখা আৰু ভাৰতৰ পাৰমাণৱিক পৰীক্ষাৰে ভাৰতক মহাশক্তিক পৰিণত কৰা এই সমগ্ৰ কাম তেখেতৰ প্ৰধানমন্ত্ৰীৰ কালছোৱাত সমাপন কৰা হৈছিল। উত্তৰ পূব মন্ত্ৰালয় যাক আমি ডনিয়াৰ বুলি কওঁ, সেই মন্ত্ৰালয়ৰ নিৰ্মাণো প্ৰধানমন্ত্ৰী বাজপেয়ী ডাঙৰীয়াৰ দিনতে হৈছিল আৰু ভাৰতবৰ্ষৰ বাজেটৰ 10% ধন উত্তৰ পূৰ্বৰ বাবে খৰচ কৰাৰ যি এক যাউতিযুগীয়া কালজয়ী সিদ্ধান্ত আছিল, সেই সিদ্ধান্তও প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াৰ দিনতেই লোৱা হৈছিল। 1998 চনত তেখেতে নৰনাৰায়ণ সেতুৰ মুকলি কৰিছিল আৰু তেখেতৰ নেতৃত্বতেই 2003 চনত ঐতিহাসিক বড়ো চুক্তি সম্পন্ন কৰা হৈছিল। তেখেতৰ প্ৰধানমন্ত্ৰীৰ কালছোৱাতে দীৰ্ঘদিনৰ অৱহেলাৰ অন্ত পেলাই লোকপ্ৰিয় গোপীনাথ বৰদলৈ ডাঙৰীয়াক ভাৰত ৰত্ন সন্মানেৰে বিভূষিত কৰা হৈছিল। এইগৰাকী দেশপ্ৰাণ নেতাক, এইগৰাকী সমাজ হিতৈষী ৰাজনৈতিক নেতাক আজি আমি এই পবিত্ৰ দিনটোত আকৌ এবাৰ মনত পেলাইছোঁ আৰু কৃতজ্ঞ জাতিৰ হৈ তেখেতক শ্ৰদ্ধাঞ্জলি নিবেদন কৰিছোঁ।